108ৰ চৰম গাফিলতি মহিলাৰ মৃত্যু দুঘণ্টাৰ পিছতো চিকিৎসালয় আহি নাপালে এম্বুলেন্স দুৱাৰ ভাঙি টোপনিৰ পৰা উঠাব লগা হ'ল 108ৰ চালকক জিলা সমন্বয়ক আৰু 108 কৰ্মীৰ মাজতে চলিছে মতানৈক্য স্বয়ং চিকিৎসকেও ফোন কৰিলে নাপায় 108 সেৱাৰ কৰ্মী 108 অকণ লেট হয় সেইটো বিভিন্ন কাৰণত হৈ আছে আমি মৌখিকভাৱে বহুবাৰ কৈছোঁ আৰু আগতে লিখিছোঁ তেওঁলোকৰ ছাৰ্ভিচটো ঠিককৈ মানে সময় এটা যিটো ৰেছপন্স টাইম বহুত লেট হয় পেচেণ্টৰ লাইফ ৰিস্ক হয় মানে 108 ক্ৰনিকেলি আমাৰ আমি ইয়াতে সদায়ে পাইছোঁ তেওঁলোকৰ যিটো ৰেছপন্স টাইম বহুতেই লেট হয় 2-3-4 ঘণ্টালৈকে আছে মোৰ হাতত ৰেকৰ্ড আছে চব বুধবাৰে মাজনিশা প্ৰায় 2:30 বজাত দীপা বৰা নামৰ এগৰাকী মহিলাক ভৰ্তি কৰোৱা হৈছিল গড়মূৰ জিলা চিকিৎসালয়ত পেটৰ বিষত ছটফটাই থকা দীপা বৰাক তাৎক্ষণিকভাৱে উন্নত চিকিৎসাৰ বাবে প্ৰেৰণ কৰিছিল চিকিৎসকে কিন্তু চিকিৎসাৰ বাবে মহিলাগৰাকীক নিবলৈ আহি নাপালে এম্বুলেন্স দুঘণ্টা ধৰি 108ক লৈ ৰোগীৰ আত্মীয় তথা চিকিৎসকে ফোন কৰিও কোনো সঁহাৰি নাপালে 108ত মই পাৰ্চনেলি কণ্টেক্ট কৰি আছোঁ ফোন ৰিচিভ নকৰে যেতিয়া 108ত ডাইৰেক্ট যিটো লাইন আছে 108 সেইটোত যেতিয়া ফোন কৰে তেতিয়াও মানে তেওঁলোকে আহিব আহিব বুলি কৈ থাকে কিন্তু আহিব আহিব কৈ থাকোঁতে মানে আপোনাৰ ইতিমধ্যে মানে 2-3 ঘণ্টা এনেকৈ পাৰ হৈ যায় এইটো পেচেণ্টৰ কাৰণে পেচেণ্ট এক্সপায়াৰ হৈ গ'ল তেতিয়ালৈকে 108 নাহিলে পৰৱৰ্তী সময়ত চিকিৎসালয়ৰ লগতে থকা 108 কৰ্মীৰ কক্ষৰ পৰা দুৱাৰ ভাঙি টোপনিৰ পৰা কৰ্মচাৰীক উঠাব লগা হ'ল ৰোগীৰ আত্মীয় কিন্তু তেতিয়ালৈ পেটৰ বিষত ছটফটাই থকা দীপা বৰাৰ আই চি ইউতে মৃত্যু হৈছিল ডক্টৰে 11 বজাৰ পৰা 108ৰ লগত যোগাযোগ কৰিছে 108ৰ প্ৰগ্ৰেম মেনেজাৰৰ লগত যোগাযোগ কৰিছে ফোন নুঠায় দুৱাৰ ভাঙি পেলাই 108ৰ কৰ্মচাৰী উলিয়াই আনি গাড়ী উলিয়াই আনিব লগা হৈছে তেতিয়ালৈ পেচেণ্ট মৃত্যু ঘটে ইফালে 108 মৃত্যুঞ্জয় থকাৰ পিছতো সময়মতে ৰোগীয়ে নাপায় 108 সেৱা ইতিমধ্যেই 108 কৰ্মীৰ গাফিলতিৰ কথা স্বীকাৰ কৰিছে 108 এম্বুলেন্স সেৱাৰ মাজুলী জিলা সমন্বয়ক সৌৰভ ঢেকিয়া ফুকনে নেগলিজেন্সি আছে ডিউ টু কেছ আমাৰ যিখিনি 108ৰ থ্ৰু কলখিনি আহে সেইখিনিৰ ভিতৰত তেওঁলোকে 20 মিনিটৰ ভিতৰতে কলটো মানে মানে চাইট চিন কৰে তাত কোনো ধৰণৰ ডিলে দেখিবলৈ পোৱা নাই যোৱা কিন্তু লোকেলি যিখিনি এলটেড আমাৰ কেছ থাকে সেইবোৰ কেছত অলপ নেগলিজেন্সিটো দেখিবলৈ পোৱা গৈছে মৰ্ণিং কেছ আপোনাৰ ইভিনিং পাইছে বিপৰীতে 108ৰ কৰ্মীসকলে আত্মপক্ষ সমৰ্থনেৰে জিলা সমন্বয়ক সৌৰভ ঢেকিয়াল ফুকনলৈহে দুখ ঠেলা পৰিলক্ষিত হয় যিহেতু কৈছে যে আমাৰ এম্বুলেন্সৰ নেগলিজেন্সি আছে কিন্তু সেইটো আমি ক্লিয়াৰিফিকেশ্যন দিছোঁ আমি তেতিয়ালৈকে আমি বেলেগ কেছত আমি ব্যস্ত আছোঁ 344লৈকে আমি অলৰেডি কেছতে ব্যস্ত আছোঁ মাজুলী জিলা চিকিৎসালয়ত নাই এজনো ৰেডিঅ'লজিষ্ট যাৰ বাবে চিকিৎসালয়খনত আল্ট্ৰাচাউণ্ডৰ সুবিধাকণৰ পৰা বঞ্চিত হৈ ৰোগীয়ে চিকিৎসালয়ৰ বাহিৰত কৰিবলগীয়া হয় পৰীক্ষা ফলত সঠিক সময়ত সঠিক চিকিৎসা নোপোৱাৰ বাবেও প্ৰাণ হেৰুৱাবলগীয়া হৈছে বহু ৰোগীয়ে তাৰ অন্যতম উদাহৰণ হ'ল দীপা বৰাৰ মৃত্যু 1:30 বজাৰ পৰা আমি 108ত কল লগাই আছোঁ কল বিজি কল বিজি এবাৰ কয় যাব অকণমান দেৰি হ'ব গৈ আছে এনেকৈ কৰি থাকোঁতে থাকোঁতে আমি 5:30-4:30লৈকে আমাৰ মানুহজনী বেছি এনজিঅ'ড হৈ গ'ল তেতিয়া আমি ইয়াতে 2খন গাড়ী আছে 108 তাৰপৰা তাত গৈ আমাৰ ছোৱালীজনীহঁতে আমি ঢুকিয়াই ঢুকিয়াই ৰুমৰ পৰা 2টা ড্ৰাইভাৰ উলিয়াই আনিছোঁ ইফালে মাজুলী জিলাত
12খনকৈ 108 মৃত্যুঞ্জয় সেৱা থকাৰ পিছতো কিয় ৰোগীয়ে জৰুৰী সেৱাৰ পৰা বঞ্চিত হয় তাৰ উচিত তদন্তৰ দাবী জনাইছে স্থানীয় ৰাইজে। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটক ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।